Hello students, this is Pranjul sir, Director of Daswani. আজি আমি 29 জানুৱাৰীত Shift-2 যিখন JEE Mains' এক্সাম হৈছিলে সেই এক্সাম পেপাৰখনৰ ফিজিক্সৰ ছেকশ্যনটো আমি চেক কৰিবলৈ গৈ আছোঁ। তাত তোমালোকে চোৱা ফাৰ্ষ্ট কুৱেশ্যনটো আমাৰ আহিছে নিউক্লিয়াছ চেপ্টাৰৰ পৰাই আহিছে। তাত তোমালোকে দেখিছানে ছাবষ্টেন্স A atomic mass number 16 and half-life of 1 day. Another substance B has atomic mass number 32 and half-life of half day. If both A and B simultaneously starts undergo radioactivity at the same time with initial mass 320 gram each, how many total amount of A and B combined would be left after 2 days? After 2 days A আৰু B combine কৰিলে কিমান left থাকিব সুধিছে। এতিয়া প্ৰথম কুৱেশ্যনো তুমি যদি চোৱা তোমাৰ চোৱাচোন তুমি দেখিছা কি তোমাৰ নাম্বাৰছ অফ এটম যিটো এটমিক এই দিছে এই এটমিকটো তোমাৰ নাম্বাৰ 32 আছে 32 আছে ঠিক আছে আৰু এটমিক নাম্বাৰ 16 আছে। তো এইটো যদি আমি চাওঁ ইনিচিয়েল মাছ কিমান দিছে 320 গ্ৰাম 320 গ্ৰাম বাই 16 20 মোলছ আৰু বিটো যদি আমি চাওঁ 320 বাই 32 10 মোলছ ঠিক আছে। বা ইকুৱেশ্যন তোমাক দি দিছে এটা 16 দিছে এটা তোমাৰ 32 দিছে। তো আমি 20 মোলছ এণ্ড 10 মোলছ আমি পাই গৈছোঁ। তেনে ক্ষেত্ৰত যদি আমি চাওঁ এন এ আমাক কিমান হ'বগৈ এন নট এ টু দি পাৱাৰ n1 5 পাইছোঁ এন বি আমি কিমান পাইছোঁ 0.625 the total numbers কিমান আছে 5.625 moles the numbers of atom যদি আমি চাওঁ n ঠিক আছে। তেনে ক্ষেত্ৰত আমি nৰ ভ্যালু ইফালে কম্বাইন কৰিব দিছে ন দুইটা কম্বাইন কৰি আমি কিমান থাকিবগে দুইটা মাল্টিপ্লাই কৰিলো আমাৰ এটো থাকিবগে numbers of atom আমাৰ থাকিবগে ঠিক আছে। তাৰ পিছৰ কোৱেশ্যনত আমি গৈ আছো for the given logic gates combination the correct truth table will be তো আমাৰ এতিয়া এইটো কারেক্ট ট্ৰুথ টেবল দি দিছে ইয়াত তুমি এতিয়া চলি চোৱা ইয়াত আমাক অপশ্যনটো এ আৰু বি আমি সদায় এইটোৱে পাওঁ ট্ৰুথ টেবলৰ সদায় এইটোৱে থাকে ইয়াৰ এক্সটোহে আমাৰ বেলেগ হ'ব। তো ইয়াত যদি আমি এতিয়া 0 বহালে আমাৰ এইফালে প্ৰথমে 1 হ'ব আৰু ইফালে 0 আহিব ইফালে 0 বহালে 1 হ'ব তেনেকৈ কৰি পেলাই গৈ যদি আমি চাওঁগে আমি গৈ পেলাই কি পামগে 0 পামগে। তো তেনেকৈ ইয়াত 0 ইয়াত 0 ইয়াত 0 ইয়াত 1 ইয়াত 1 ইয়াত 0 তাহলে ইয়াত 1 বহাই ইফালে আমি ইনভার্স হ'ব ইফালে কমন আহিব এনেকৈ গৈ পেলাই দুইটা আউটপুট লৈ পেলাই আকৌ আউটপুট এইটো অৰ্গেট আছে অৰ্গেটটো প্লাছ কৰি দিলে আমি আনসাৰটো পাই যাম ঠিক আছে। ট্ৰুথ টেবলৰ কুৱেশ্যনটো ইজিয়ে হয় সেইটো পাৰি যাবা তোমালোকে। তাৰ পিছৰ কুৱেশ্যনত আমি গৈ আছো তাৰ পিছৰ কুৱেশ্যনটো আমাক কি দিছে চোৱা তাৰ পিছৰ কুৱেশ্যনটো তুমি চোৱা তোমাৰ দিছে কি দ্য টাইম টেকেন বাই এন অবজেক্ট to slide down 45 degree rough inclined plane is n times as it takes to slide down a perfectly smooth 45 degree inclined plane. The coefficient of kinetic friction between the object and the inclined plane is কথাটো কি হৈ আছে এতিয়া তুমি যদি চাবলৈ চোৱা ইনক্লাইন প্লেন এখনত যদি তুমি এক্সিলাৰেশ্যনৰ এক্সপ্ৰেশ্যন চোৱা জি সাইন থিটা জি বাই √2 সিমিলাৰলি এক্সিলাৰেশ্যন যদি ৰাফ প্লেন ইনক্লাইন প্লেন এখনত তুমি চোৱা আকৌ নেক্সট এইটো ইকুৱেল টু স্মুথ প্লেনতো বেলেগ হ'ব ইনক্লাইন প্লেনতো বেলেগ হ'ব এইটো ইকুৱেল টু জি সাইন থিটা মাইনাছ মিউ জি কছ থিটা ইকুৱেল টু সেইখিনি ভ্যালু বহালো কে ইকুৱেল টু মিউ। তুমি যদি চোৱা ইয়াত তুমি দুইটা কৰিলে আমাক n times as it takes slide down perfectly smooth okay তো nt2 equal to nt1 ঠিক আছে আৰু ইফালে হাফ a1 t1 স্কয়ার হাফ a2 t2 স্কয়ার তাৰ পৰা যদি আমি চাওঁ তোমাৰ a t1 স্কয়ার a2 t2 স্কয়ার তাৰ পৰা আমি এখিনি ভ্যালু পুট কৰি ক্যালকুলেশন কৰিলে হ'ল আৰু কাৰণ ইয়াত আমি এক্সপ্ৰেছন উলিয়াই থৈছো এখিনি ক্যালকুলেশন কৰিলে তোমাৰ জি কেনসেল নাযাব n1 t1 স্কয়ার t1 বৰ কেনসেলে যাব তাৰ পৰা আমি k ভ্যালু উলিয়াব লাগে না k = 1 মাইনাস 1 বাই n স্কয়ার আমি এক্সপ্ৰেছন পামগে হ'ব। তো এইটো বুজি পালো। তাৰ পিছত নেক্সট থাৰ্মোডাইনামিক্সৰ কোৱেশ্চনটা দিছে থাৰ্মোডাইনামিক্সৰ কোৱেশ্চনো তোমাৰ দিছে পেপাৰখন অকমান আছে কিন্তু দেই আছে পেপাৰখন the heat energy দি দিছে of 184 kilojoule is given to ice of mass 600 gram at -12 degree Celsius. Specific heat of ice
তোমাক গিভেন দিছে জুল পাৰ কেজি পাৰ ডিগ্ৰী চেলচিয়াছ এণ্ড লেটেণ্ট হিট অফ আইচ ইন 336 কিলোজুল পাৰ কেজি ঠিক আছে এতিয়া এ বি চি ডি ই এফ পাঁচটা অপশ্যন মানে পাঁচটা তোমাক দিলে এজামশ্যন দিলে ইয়াৰ পৰা তোমাৰ কাৰেক্ট আনচাৰ কোনটো হ'ব এনচাৰ চাবলৈ গ'লে প্ৰথমে তুমি এতিয়া গিভেন হিটটো চোৱাচোন গিভেন হিট তুমি চোৱা 184 কিলোজুল 184 20 পৰা 3 জুল হৈ আছে the amount of heat required to raise the temperature so theta 1 equal to ms del t তো ইয়াৰ পৰা তুমি 1600.56 জুল পালা তাৰ পৰা তোমাৰ ৰিমেইনিং তুমি যদি থিটা 2 উলিয়াব যোৱা ৰিমেইনিং যদি থিটা 2 উলিওৱা থিটা 2 উলিয়ালে তুমি 184,000 মাইনাছ 1600 মাইনাছ কৰিলা তুমি এইটো পাবা এইটো মাইনাছ কৰিলে এইটো পাবা তো এতিয়া আমাৰ ফৰ মেল্টিং এট 0 ডিগ্ৰী চেলচিয়াছ হিট ৰিকুৱাৰ্ড ml তো ml আমি কৰিলোঁ এইখিনি আমি এইটো আমি ইয়াৰ পৰা এই যিটো আমাৰ বাই যিটো মানে ভেলু হয় LF লেটেণ্ট হিটৰ সেইটো পুট কৰিলোঁ পুট কৰোঁতে আমি এইটো পালোঁ তো 100% আইচ ইজ নট মেল্টেড এইটো পোৱা মানে আমি এইটো নিড হয় কিন্তু আমি এনাৰ্জি পাইছোঁ এইখিনিহে গতিকে গোটেইখিনি আইচ মেল্ট নহ'ব মানে তেনেহ'লে আইচ কিমান মেল্ট হ'ব আইচ কিমান মেল্ট হ'ব চাবলৈ যাওঁতে আইচ মেল্টেড হৈছে ইমানখিনি ন তো ইমানখিনি ইকুৱেল টু ml ঠিক আছে তো ইয়াৰ পৰা আমি মাছ অফ ৱাটাৰ এইখিনি পাইছোঁ তো মাছ অফ আইচ আমি 1.00 পালোঁ ৰেচিঅ'টো আমাৰ কিমান ল'বগৈ 1.5 আমাৰ ওলাই যাবগৈ তাৰপিছত গৈ আছোঁ তো আইডেণ্টিফাই দ্য কাৰেক্ট ষ্টেটমেণ্ট ফ্ৰম দ্য ফলোয়িং তো ৱৰ্ক ডান বাই এ মেন ইন লিফটিং এ বাকেট আউট অফ এ ৱাল by means of rope tied to the bucket is negative. The work done by gravitational force in lifting a bucket out of a wall by rope tied bucket is negative. ঠিক আছে ইয়াত এতিয়া তোমাক চাৰিটা অপশ্যন ইয়াতো চেম পাঁচটা অপশ্যন দিলে এই পাঁচটা অপশ্যনৰ কোনকেইটা কাৰেক্ট এনে কম্বাইন কৰি অপশ্যনকেইটা দিছে তুমি এতিয়া চাব লাগিব ৱৰ্ক ডান বাই এ মেন ইন লিফটিং এ বাকেট আউট অফ এ ৱাল বাই মিনছ অফ এ rope tied to bucket is positive. ঠিক আছে ইজ পজিটিভ বাট ইয়াত তোমাক কি দিছে নিগেটিভ গতিকে তোমাৰ নিগেটিভ গতিকে প্ৰথম অপশ্যনটো আমাৰ কাৰেক্ট হোৱা চান্সেছেই নহয় তাৰপিছত প্ৰথমটো ভুলেই হ'ব আমাৰ ছেকেণ্ডটো দিছে ৱৰ্ক ডান বাই ফ্ৰিকশ্যন অন এ বডি ৱৰ্ক ডান বাই অন এ বডি ছেকেণ্ডটো দিছে অন এ বডি শ্লাইডিং ডাউন এণ্ড ইনক্লাইন পেন ইজ নিগেটিভ ঠিক আছে সেইটো আমাৰ ৱৰ্ক ডান বাই ফ্ৰিকশ্যন বা ৱৰ্ক ডান ফৰ গ্ৰেভিটেশ্যনেল ফ'ৰ্চ দ্য ৱাল অফ এ ৰোপ টাইট বাকেট ইজ নিগেটিভ সেইটো শুদ্ধ হৈ যাব তোমাৰ নিগেটিভ হৈ যাব নিগেটিভ হৈ যাব ঠিক আছে তেনে ক্ষেত্ৰত তাৰপিছত তুমি যদি চোৱা নেক্সট হৈছে ৱৰ্ক ডান বাই এপ্লাইড ফ'ৰ্চ অন এ বডি মুভিং অন এ ৰাফ হৰাইজণ্টেল প্লেন উইথ ইউনিফৰ্ম ভেলচিটি ইজ পজিটিভ ঠিক আছে এইখিনি যদি তুমি চোৱা এইখিনি তুমি চালে কম্পেয়াৰ কৰিলে অপশ্যনটো আমাৰ কি হয়গৈ বি এণ্ড ই দুটাহে আমাৰ কাৰেক্ট হয় গতিকে অপশ্যন আমাৰ কিমান হ'বগৈ 4 হ'বগৈ তাৰপিছত দিছে এ চাইণ্টিষ্ট দিছে না এ চাইণ্টিষ্ট ইজ অবজাৰ্ভিং এ বেক্টেৰিয়া থ্ৰু এ কম্পাউণ্ড মাইক্ৰস্কোপ ফৰ বেটাৰ এনালাইচিছ এণ্ড টু ইম্প্ৰুভ ইটছ ৰিজলভিং পাৱাৰ হি শুড চিলেক্ট দ্য বেষ্ট অপশ্যন এতিয়া আমি কি কৰিব লাগে ফৰ বেটাৰ এনালাইচিছ টু ইম্প্ৰুভ ইটছ ৰিজলভিং পাৱাৰ হি শুড এতিয়া ইনক্ৰিজ দ্য ৰিফ্ৰেক্টিভ ইণ্ডেক্স কোনটো সি চুজ কৰিব আৰু তো ৰিজলভিং পাৱাৰ ইকুৱেল টু টুৱাইচ মিউ চাইন থিটা বাই 1.22 লেমডা ঠিক আছে তো ৰিফ্ৰেক্টিভ ইণ্ডেক্স ইজ ইণ্ডিপেণ্ডেণ্ট অফ ফ'কেল লেংথ অফ আই পিচ তো আই পিচৰ ওপৰত ডিপেণ্ড নকৰে তাহলে মিউ বাঢ়িব কেতিয়া যেতিয়া ৰিফ্ৰেক্টিভ ইণ্ডেক্স মানে ৰিজলভিং পাৱাৰ বাঢ়িব যদি ডি কমে যদি ডায়মিটাৰটো কমে তেনেহ'লে কমিব লেমডা যদি কমিব লেমডা বাঢ়িলেও কমিব গতিকে ইয়াৰ পৰা অপশ্যনটো ৰিজলভিং পাৱাৰ ইজ ইণ্ডিপেণ্ডেণ্ট অফ ফ'কেল লেংথ অফ দ্য আই পিচ আছে তো ইয়াত তোমাৰ আই পিচৰ ওপৰত ডিপেণ্ডেণ্টে নহয় তো ডিপেণ্ডেণ্ট কাৰ ওপৰত ৰিফ্ৰেক্টিভ ইণ্ডেক্সৰ ওপৰত ডিপেণ্ডেণ্ট কাৰ লেন্সখনৰ ঠিক আছে তো তেনেহ'লে আমি ইনক্ৰিজ দ্য ৰিফ্ৰেক্টিভ ইণ্ডেক্স দ্য মিডিয়াম বিটুইন দ্য অবজেক্ট এণ্ড দ্য অবজেক্টিভ লেন্স হৈছে তো 7 নম্বৰ কুৱেশ্যনটো কি দিলা তুমি চোৱা উইথ দ্য হেল্প অফ পটেনচিঅমিটাৰ we can determine the value of EMF of a given cell the sensitivity of the potentiometer তো ইয়াত তোমাৰ এতিয়া দিছে আৰু কোনটো হ'ব ডাইৰেক্টলি প্ৰপৰ্চনেল
to the length of the potentiometer wire, it directly proportional to the potential gradient of the wire, inversely proportional to the potential gradient of the wire, inversely proportional to the length of the potentiometer wire. ঠিক আছে, তো এতিয়া চাবলৈ গ'লে চেঞ্চিটিভিটি চেঞ্চিটিভিটি প্ৰপৰ্চনেলটো কি হৈ আছে মানে 1/potential gradient, ঠিক আছে। তো 1/potential gradient বুলি কওঁতে তেতিয়া চোৱা তুমি if displacing the jockey slightly from the null point position, the galvanometer shows a large deflection. Okay, the potentiometer is said to be sensitive. The sensitivity of the potentiometer depends upon the potential gradient along the wire. The smaller potential gradient, greater will be sensitivity. ঠিক আছে, সেন্সিটিভিটি যদি হাই হয় পটেনচিয়েল গ্ৰেডিয়েণ্ট ল' হ'ব আৰু লেংথ কি হ'ব লাগিব, হাই হ'ব লাগিব। তেনেহ'লে এতিয়া তোমাৰ যিটো অপশ্যনছ আছে এ ডাইৰেক্টলি প্ৰপৰ্চনেল টু দ্য লেংথ ইজ অ'কে আৰু ইনভাৰ্চলি প্ৰপৰ্চনেল টু দ্য পটেনচিয়েল গ্ৰেডিয়েণ্ট, গতিকে এ আৰু চি এই দুটো অপশ্যন আমাৰ কাৰেক্ট আছে, গতিকে এইটো শুদ্ধ হয়। A force act for 20 seconds on a body of mass 20 kg starting from rest, after which the force ceases and then body describes 50 meter in the next 10 seconds. The value of force will be, তো এতিয়া তুমি চোৱা ইয়াত 20 kg মাছ আছে, ফ'ৰ্চ এপ্লাই কৰিলোঁ, আফটাৰ 20 ছেকেণ্ড সি গৈ পেলাই মানে ভি পজিশ্যন পালেগৈ আৰু গৈ ষ্টপ হ'বগৈ চাগে 50 মিটাৰ পিছত, ডেছক্ৰাইব 50 মিটাৰ কৈছে, অ'কে ঠিক আছে। তেনেহ'লে এতিয়া এছ ইকুৱেল টু ভি টি ফৰ্মুলা আমি ল'লোঁ, তাৰপৰা ভি ওলাল, ভি ইউ টি প্লাছ এ টি খিনি কৰিলোঁ, এক্সিলেৰেশ্যন ইকুৱেল 1/4 মিটাৰ পাৰ ছেকেণ্ড স্কোৱাৰ, এফ ইকুৱেল টু এম এ 20 × 1/4 ইকুৱেল টু 5 নিউটন আনচাৰ, ঠিক আছে। আনচাৰ কিমান ওলাবগৈ, 5 নিউটন ওলাবগৈ। তাৰপিছত গৈ আছোঁ, দ্য মডুলেশ্যন ইণ্ডেক্স ফৰ এন এ এম ৱেভ হেভিং মেক্সিমাম এণ্ড মিনিমাম পিক টু পিক ভল্টেজ অফ 14 MV এণ্ড 6 MV ৰেছপেক্টিভলি, ঠিক আছে। দেন মডুলেশ্যন ইণ্ডেক্স সুধিছে, মডুলেশ্যন ইণ্ডেক্সৰ ফৰ্মুলা আছে আমাৰ মেক্সিমাম এম্প্লিটিউড মাইনাছ মিনিমাম এম্প্লিটিউড বাই মেক্সিমাম প্লাছ মিনিমাম, এইমানে মেক্সিমাম পিক ভল্টেজ দি দিছে, মিনিমামো দি দিছে, ভেলু পুট কৰা, আনচাৰ ওলাই যাব, একেবাৰে ইজি হয় এইটো কুৱেশ্যনছ। তাৰপিছত দিছে 10 নম্বৰ কুৱেশ্যনটো চোৱা, ছেম ষ্টেটমেণ্ট কুৱেশ্যনছ কি দিছে, ইলেক্ট্ৰমেগনেটিক ৱেভছ আৰ নট ডিফ্লেক্টেড বাই ইলেক্ট্ৰিক এণ্ড মেগনেটিক ফিল্ড, অ'কে ষ্টেটমেণ্ট 1 ইজ কাৰেক্ট কাৰণ দে আৰ নিউট্ৰেল হয়। Statement 2 কি দিছে, the amplitude of electric field and magnetic field in electromagnetic waves are related to each other by E0 equal to √mu naught by epsilon naught b, কিন্তু এইটো নহয়, বি বাই মিউ নট আছিলে ফৰ্মুলা, গতিকে ষ্টেটমেণ্ট 2 কি হৈ আছে, ৰং হৈ আছে। ষ্টেটমেণ্ট 2 কি হৈ আছে, এইটো ষ্টেটমেণ্ট ই ইকুৱেল টু 1/√mu naught epsilon naught b naught, গতিকে ষ্টেটমেণ্ট 1 is 2, ষ্টেটমেণ্ট 2 is ৰং, গতিকে এইটো কোনটো শুদ্ধ হ'বগৈ, ষ্টেটমেণ্ট 1 is 2 বা ষ্টেটমেণ্ট 2 is false, ঠিক আছে। তাৰপিছত গৈ আছোঁ নেক্সট, এ স্কোৱাৰ লুপ অফ এৰিয়া 25 cm square has a resistance of 10 ohm. The loop is placed in uniform magnetic field of magnetic magnitude 40 Tesla. The plane of loop is perpendicular to the magnetic field. The work done in pulling the loop out of the magnetic field slowly and uniformly in 1.0 second will be, তেনেহ'লে তোমাৰ I ইকুৱেল টু আই টি দি দিছে, ভি ইকুৱেল টু আমি L/T ফৰ্মুলা ইউজ কৰিম, আৰু I ইকুৱেল টু BLV ফৰ্মুলা লৈছোঁ, তাৰপৰা আমি যদি লওঁ I ইকুৱেল টু, তো তাৰপৰা F ইকুৱেল টু ILV ফৰ্মুলা, তাৰপৰা W ইকুৱেল টু F ইনটু L পুট কৰিলোঁ আমি 1 × 10⁻³ জুল, আমি আনচাৰ কি হ'লোঁ পাই গ'লোঁ, ঠিক আছে। তাৰপিছত তুমি চোৱা, ফৰ দ্য গিভেন ফিগাৰ চুজ দ্য কাৰেক্ট অপশ্যন, তো ইয়াত যদি তুমি চোৱা 40 ohm 220 ভল্ট 50 হাৰ্টছ, 40 ohm 50 মিলি হেনৰি 0.5 মাইক্ৰ'ফেৰাড 220 ভল্ট 50 হাৰ্টছ, ঠিক আছে। এট ৰেজনেঞ্চ কাৰেণ্ট ইন বি ইজ লেছ দেন ইন এ, ঠিক আছে। তো এত যিটো কাৰেণ্ট পাম, ইয়াততো 40 ohm 220 ভল্ট আছে, যিটো পাম তাতকৈ 1/8 কম পাম বুলি কৈছে, 1 কম পাম বুলি কৈছে। বিত তোমাৰ ৰেজনেঞ্চটো XL - XC ইম্পিডেঞ্চ হৈ যাব না, ইয়াততো অকল আৰহে আছে, গতিকে কৰি চাওঁতে তুমি চোৱা ইয়াত তোমাৰ 225 40 হ'ব, আৰু ইফালে XL ইজ নট ইকুৱেল টু XC, গতিকে চ' RMS, গতিকে সেইটোৱে কথা, ইয়াত তোমাৰ এই দুটাটো ইকুৱেল নহয় ন, ইকুৱেল নোহোৱাৰ লগে লগে R² প্লাছ XL - XC হৈ যাব, তো XL - XC গ'লেতো কিবা এটা ভেলু পাম, ভেলু পোৱা মানে ছেকেণ্ড কেছটোত কাৰেণ্টৰ ভেলুটো কমি যাব, কাৰেণ্টৰ ভেলুটো কমি যোৱা মানে প্ৰথম ফিগাৰটোতকৈ ছেকেণ্ড ফিগাৰটোত কাৰেণ্টৰ ভেলু কম হ'ব, বেছি হোৱাৰ কথাই নাহে।
তাৰপিছত নেক্সট গৈ আছোঁ 13 নম্বৰ কুৱেশ্যনটোত গৈ আছোঁ এ ফুল্লি লোডেড বয়িং এয়াৰক্ৰাফ্ট হেজ এ মাছ অফ ইমান কেজি দি দিছে ইটছ টোটেল উইংছ আৰ 500 মিটাৰ স্কোৱাৰ ইট ইজ ইন লেভেল ফ্লাইট উইথ এ স্পীড অফ 1080 কিলোমিটাৰ পাৰ আৱাৰ ইফ দ্য ডেন্সিটি অফ এয়াৰ ৰো ইজ 1.2 kg per meter cube the fractional increases in the speed of the air on the upper surface of the wing relative to the lower surface in percentage will be okay তো আমি এতিয়া p2 minus pa ইকুৱেল আমি এইচ ৰোজি ফৰ্মুলা ল'লোঁ p2 minus pa ভেলু পুট কৰিলোঁ বাৰ্নলিছ থিয়ৰম ল'লোঁ সেইমতে বাৰ্নলিছ থিয়ৰমৰ পৰা p2 minus p1 কৰিলোঁ কৰি পেলাই তুমি ভেলুখিনি পুট কৰাৰ পিছত আমি v1 minus v2 কিমান পালোঁগৈ 30 পালোঁ আমি ঠিক আছে তো সেইটো পোৱাৰ লগে লগে মানে v2 by v into 100 আমি 10% আমি কি পাই যামগৈ আনচাৰ আমি পাই যামগৈ 10% আমি পাই যামগৈ তাৰপিছত গৈ আছোঁ নেক্সট কুৱেশ্যনটোত আছে দ্য ৰেচিঅ' অফ de Broglie wavelength of an alpha particle and a proton accelerated from rest by the same potential is 1 by root over m the value of m is the lambda alpha by lambda proton equal to এমতে ভেলু পুট কৰিলে m equal কিমান আহিলগৈ 8 আহিলগৈ ঠিক আছে তাৰপিছত কুৱেশ্যনটোত যোৱা the time period of a satellite of earth is 24 hours if the separation between the earth and the satellite is decreases to 1/4 of the previous value then its new time period will become তো t square proportional r cube আছে এটা t1 square by t2 square এমতে ভ্যালুখিনি পুট কৰিলোঁ পুট কৰি এখিনি ভ্যালু ক্যালকুলেশন কৰিলে আমি t2 ইকুৱেল কিমান পামগে t1 by 8 equal to 24 by 8 equal কিমান পামগে 3 পামগে আমি ঠিক আছে তাৰপিছত গৈ আছোঁ 16 নম্বৰটো চোৱা The electric current in a circular coil of 4 turns produces a magnetic induction 32 Tesla at its center. The coil is unwound and is rewound into a circular coil of single turn. The magnetic induction at the center of the coil by the same current will be. তো এটা কথাটো কি হৈ আছে সার্কুলার টার্নৰ কাৰণে যদি আমি চাওঁ b ইকুৱেল মিউ নট বাই r মিউ নট i বাই টুৱাইছ r ইনটু 4 তুমি যদি ভ্যালুখিনি পুট কৰোঁ সেকেন্ডৰ কাৰণে আমি ধৰি ল'লোঁ টুৱাইছ r ডেছ বুলি হ'ল তো এই দুটা কম্পেয়াৰ কৰিলে r ডেছ ইকুৱেল কিমান পামগে 4 পামগে হ'ল r ডেছ ইকুৱেল 4 পাম তো এটা তেনেহ'লে b ডেছ ইকুৱেল টু মিউ নট i বাই 8 r হ'ব 8 r হ'ব লগে b ডেছ বাই b ইকুৱেল 1 বাই 16 b ইকুৱেল কিমান পামগে প্ৰথমটো দুগুণ পাই যামগে দুগুণ পাই যাম হৈছে বুজি পাইছো তাৰপিছত চোৱা তাৰপিছত কোৱেশ্যন কি আছে এ পইণ্ট চাৰ্জ 2 × 10⁻² coulomb is moved from P to S in a uniform electric field of 30 Newton per coulomb directed along positive x-axis. If coordinates of P and S are 1 to 0 meter and 0 0 0 meter respectively, the work done by electric field will be. তো এটা তুমি চোৱা work done equal to F dot S হয় তো Q in Q dot S কিউ ই ভ্যালু পুট কৰিলে এছৰ ভ্যালু পুট কৰিলে সেইখিনি আমি কিমান পামগে 600 মিলি জুল পালোগে আমি তাৰপিছৰ কোৱেশ্যনটো আছে এন অবজেক্ট মুভ এট এ কনষ্টেণ্ট স্পীড এলং এ চাৰ্কুলাৰ পাথ ইন এ হৰাইজণ্টেল প্লেন উইথ চেণ্টাৰ এট দ্য অৰিজিন when the object is at +2 meter its velocity is -4 joule per meter per second the object's velocity and acceleration at x equal to -2 meter will be তো আমাক অপশ্যন দি দিছে তো ইয়াত যদি তুমি চাবলৈ যোৱা তোমার acceleration centripetal acceleration ভ্যালু কিমান v স্কয়ার বাই r এই মতে 4 স্কয়ার বাই 2 8 মিটার স্কয়ার তো v ইকুয়াল টু 4 জেকেব দিয়া আছে মানে 4 জেকেব দি দিছে ন 4 জেকেব দি দিছে তো acceleration কিমান হ'বগে 8i হ'ব 8i হ'বগে বুজি পাইছো না ইফালে 4j আছে acceleration চেণ্টাৰৰ পিনে থাকে তো ইফালে x 2 মিটাৰ হ'লে ইফালে x -2 মিটাৰ হ'ব acceleration হ'লে চেণ্টাৰৰ পিনে থাকে হৈছে তো তাৰপৰা আমি কিমান পামগে 8i তাৰপিছৰ কোৱেশ্যনটো আছে চোৱা at 300 Kelvin the RMS speed of oxygen molecule is দি দিছে that is average speed in the gas then value of alpha will be তো value of alpha বুলি কওঁতে আমাৰ VRM 3RT/m তো ভ্যালু দি দিছে RMS ৰ ইনে আমি অক্সিজেন মলিকুলৰ কাৰণে আমি 3RT/m পাইছোঁ কিন্তু এইটো আমাক দিয়া আছে ন তো এইটোৰ পৰা আমি কিমান পামগে এইখিনি ক্যালকুলেশন কৰিম আৰু ক্যালকুলেশন কৰিলে আমি কিমান আলফা ইকুৱেল টু 28 আমি পামগে তাৰপিছৰ কোৱেশ্যনটো তুমি চোৱা the equation of a circle is given by x² + y² = a² where a is the radius
If the equation is modified to change the origin other than 0 0, then find out the correct dimension of a and b in a new equation. So new equation আমার এটো আছে a square, the dimension of t is given by t to the power minus 1, t to the power minus 1, ঠিক আছে? Then x minus at whole square plus y minus t by b whole square equal a square. a equal to আমার আছে t by b is in meter আছে, then t by b in যদি l হয় তো সেইখিনি যদি আমি ক্যালকুলেশন কৰোঁ b equal আমি কিমান পামগে চোৱা b equal to আমি গৈ পেলাই t to the power minus 1 l to the power minus 1 আমি ইকুৱেশ্যন পামগে হৈছে। তাৰপিছত সেকশ্যন বি আছে, ইয়াৰ পৰা মই 5টা কুৱেশ্যনছ কৰিব লাগিব ন। তো এই কুৱেশ্যন যিটো আছে কুৱেশ্যনটো চোৱাচোন প্ৰথমে a particle of mass 100 gram is projected at time t equal to 0 with speed 20 meter per second at an angle of 45 degree to the horizontal as given in the figure. The magnitude of the angular momentum of the particle about the starting point at time t equal to 2 seconds is found to be root over k দিছে হা। the value of k লাগে আৰু এতিয়া তুমি ইয়াত চোৱা projectile motion আছে 45 degree angle project কৰিছে, ঠিক আছে? যদি project কৰিছে যদি চোৱা তুমি del l equal to 0 to t tau dt, তো l not equal to 0 to t mg vx t dt, তো mg vx আমি এফালে উলিয়াই আনিলো root over t square by 2, then 0 1 10 root over 2 0 2 square by 2, তো root over 800, ঠিক আছে? root over 800। তাৰপিছত তুমি চোৱা নেক্সট আছে unpolarized light is incident on the boundary between two dielectric media whose dielectric constant are 2.8 medium 1 and 6.8 medium 2 respectively to satisfy the condition so that the reflected and refracted rays are perpendicular to each other. The angle of incidence should be t to the power minus 1 bracket 1 plus 10 by theta whole to the power half. The value of theta is, যদি তুমি চাবলৈ যোৱা আমাৰ এতিয়া টি μ1 ইকুৱেল টু দি দিছে ৰুট অফ 2.8, μ2 দি দিছে, μ sin i ক'লে μ2 cos i যদি আমি কওঁ tan i ইকুৱেল টু μ2 by μ1 ৰুট অভাৰ 6.8 by 2.8, ঠিক আছে? ইয়াৰ পৰা tan i আমি কিমান পামগে, tan i আমি একবাৰ গৈ পেলাই tan i আমাৰ ওলাবগে থিটা ইকুৱেল টু আমাৰ 7, ঠিক আছে? বুজি পাবা, খালি ক্যালকুলেশনখিনি কৰিলেই হ'ল। প্ৰব্লেম হৈছে যোন JEE মেইনছৰ ষ্টুডেণ্ট সেই এইবিলাক ক্যালকুলেশন তাৰ কাৰণে একোৱে নহয়, কিন্তু ইনে মেথছ সাবজেক্টটো লৈ পেলাই JEE মেইনছৰ নামত টাইম পাছ কৰি থাকি লাভ নাই দিয়াচোন, তাতকে বায়োলজি লৈ পেলাই ভালকে পঢ়া। তো নেক্সট চোৱা, নেক্সট কুৱেশ্যনটো চোৱা a particle দিছে of mass তোমাৰ দি দিছে 250 গ্ৰাম 250 গ্ৰাম execute a simple harmonic motion under a periodic force f equal to minus 2.25x. The particle attains a maximum speed of 4 meter per second during its collision. The amplitude of the motion is f equal to ma, তাৰপৰা আমি ভ্যালু পুট কৰিলোঁ a equal to 100x, omega square equal to 100, a omega equal to 4, a equal to আমি কিমান পামগে 40 centimeter, 40 centimeter আমি কিমান পামগে a equal to পামগে। তাৰপিছত কুৱেশ্যন আমি গৈ আছোঁ a car is moving on a circular path of radius 600 meters such that the magnitude of the tangential acceleration and centripetal acceleration are equal. The time taken by the car to complete first quarter of revolution, if it is moving with an initial speed of 54 km per hour, is t equal to 1 minus e to the power minus pi by 2 second. The value of t is, তো ইয়াৰ পৰা আমি যদি চাওঁ dv by dt equal v square by r, তো v dv যদি আমি চাওঁ by dx হৈছে, তাৰপৰা যদি আমি কৰি দিওঁ তোমাৰ dv by dx equal to v by r, dv by dx equal to v by r, তাৰপৰা ইণ্টিগ্ৰেশ্যন যদি 15 কৈছে ন, আৰু 15 কিলোমিটাৰ পাৱাৰটো যদি আমি মিটাৰৰ পৰা ছেকেণ্ডত লৈ যাওঁ আমাৰ কিমান হ'বগে 15 মিটাৰ পাৰ ছেকেণ্ড হ'ব ন। আৰু ফাইনেল ভেলোচিটিটো ভি হৈছেগৈ আফটাৰ টাইম টি ধৰি ল'লোঁ আৰু ভি বুলি, তো এইটো তোমাৰ ভি 15 টু ভি, এইখিনি যদি আমি কৰোঁ সেইখিনি কৰিলে আমি চোৱাচোন কেলকুলেশ্যন, তো ভি বাই 15 আহিব এইখিনি, ইয়াৰ পৰা e to the power x ভি ইকুৱেল টু এইটো, ইয়াৰ পৰা dx by dt কৰিলোঁ, তো pi r by 2 0 to pi r by 2 e to the power minus x by r dx 15 0 to 3 হৈছে। তো এইখিনি কৰোঁতে আমাৰ লাষ্টত গ'লে t ইকুৱেল টু কিমান আহিবগৈ 40 আহিবগৈ, ঠিক আছে? তাৰপিছত তুমি চোৱা when
two resistors R1 and R2 connected in series and introduced into the left gap of a meter base, and a resistor of 10 ohm is introduced into the right gap. A null point is found at 60 cm from left side. When R1 and R2 connected in parallel and introduced into left gap, a resistance of 3 ohm is introduced into the right gap to get null point at 40 cm from the left hand. The product of R1 and R2 is, ঠিক আছে, তো এতিয়া R1 plus R2 by 10 equal to 60 by 40, R1 plus R2 615, ইয়াৰ পৰা R1 ইটো কিমান পামগৈ আমি 30 পামগৈ, ঠিক আছে, ডাউট নাই চাগে এইখনলৈকে। তাৰপিছত গৈ আছোঁ ইন এন এক্সপেৰিমেণ্ট অফ মেজাৰিং of refractive index of a glass slab using traveling microscope in the physics lab. A student measures real thickness of the glass slab is 5.25 mm and apparent thickness of the glass slab as 5.00 mm. Traveling microscope has 20 divisions in 1 cm on main scale and 50 division on vernier scale. It is equal to 49 divisions on main scale. The estimated uncertainty in the measurement of refractive index of the slab is x by 10 into 10 to the power minus 3, where x equal to 47. So mu equal to real depth by apparent depth. Where is the least count equal to MSD minus VSD. And what the MSD value put koilo, 1 by 1 pamge 50 MSD pump. So if you calculation 1 by 50 MSD, 1 by 50 into 1 by 20, 1 by 100 centimeter. If you calculation koilo ami গৈ পেলাই আমি লাষ্টত গৈ পেলাই যদি আমি মিউ ln লওঁ আৰু ডি মিউ বাই মিউ ডি এইচ বাই এইচ বা ডি এইচ ডেছ বাই এছ ডি মিউ ইকুৱেল টু ভেলু পুট কৰিলোঁ, ভেলু পুট কৰি পেলাই আমাৰ এইখিনি 41 by 10 to the power minus 3 আমি ভেলু আমি উলিয়ালোগৈ, ঠিক আছে। An inductor of inductance twice mu h is connected in series with a resistance, a variable capacitor and an AC source of frequency 7 kHz. The value of capacitance for which maximum current is drawn into the circuit is 1 by xf, where the value of x is. So for the maximum current is drawn, xl equal to xc, the omega l equal to 1 by omega c. তারপর তুমি কৰিলো আৰু কৰাৰ পিছত তোমাৰ c equal to লাগে না, এখিনি ভ্যালু পুট কৰিলে x equal to আমাৰ 387 টো আমাৰ ওলাই যাব, ধুনীয়াকৈ ওলাব। তাৰপিছত তুমি চোৱা a null point is found at 200 cm in potentiometer when cell in secondary circuit is shunt by 5 ohm. When a resistance of 15 ohm is used for shunting, null point moves to 300 cm. The internal resistance of the cell is, so আমি potential gradient পাই দিছোঁ del v by l, so EIR minus del v by l into x, so ER by পাই আছোঁ। তো এইখিনি আমি যে ক্যালকুলেশন কৰিম, ক্যালকুলেশন কৰিলে আমি r equal to আমি 5 omega আমি পাই যাম, ঠিক আছে, এইটো আমাৰ আনসাৰ ওলাই যাব। তাৰপিছত চোৱা নেক্সট, for a charged spherical ball, electricity potential inside the ball varies with r as v equal to twice a r square plus b. Here a and b are constant and r is the distance from the center. The volume charge density inside the ball is minus lambda a epsilon. So lambda আমাক dimension lambda equal to সুধিছে, তো e equal to minus dv by dr পাই দিছোঁ। ইয়াৰ পৰা আমি 4ar কনসিডাৰ কৰিলোঁ, dv equal to আমি যদি a আৰু b আমাক v ভ্যালুটো কৈ দিছে না, ইয়াক যদি আমি ডিফাৰেন্সিয়েট কৰোঁ 4ar আহিব, b টো নাথাকিব, গছ থিওৰেম এপ্লাই কৰিলোঁ, q ইনসাইড বাই a, তো q কাৰণে যেটো ভলিউম হয় 4/3 পাই r কিউ ইনটু q, এইখিনি কৰিলোঁ আমি। এইখিনি আমি কৰাৰ পিছত বাই delta q ইনসাইড, এইখিনি কৰাৰ পিছত আমি সিগমা ইকুৱেল টু পাবলগীয়া minus 12 a epsilon, এইখিনি আমি পালোঁ। তাৰপিছত নেক্সট টু চোৱা, a metal block of base area 0.20 meter square is placed on a table as shown in the figure. A liquid film of thickness of 0.25 mm is inserted between the block and the table. The block is pushed by a horizontal force of 0.1 Newton and move with a constant speed. If the viscosity of the liquid is 5.0 to the minus 3, the speed of the block is. So it আমি চোৱা আমাক এতিয়া ইয়াত 0.1 নিউটন, ইফালে টেবল আছে, ইফালে ফিল্ম আছে। তুমি যদি চাবলৈ যোৱা আমাৰ যদি f equal to ইটা a del v by del s, নহ'লে ভেলু পুট কৰিলোঁ আমি v equal to 1 পামগৈ
25 × 10⁻³ মিটাৰ/ছেকেণ্ড আমি কি পামগৈ ভিৰ ভেলু পাই যামগৈ ঠিক আছে তো এতিয়া গোটেই পেপাৰখনত আমি দেখিলোঁ যে এই 29 চেপ্টাৰৰ ছেকেণ্ড শ্বিফ্ট আছিলে অলপ ক্ৰিটিকেল আছে দেই অকণমান আছে কিন্তু পেপাৰখন মানে 24-25 জানুৱাৰীৰ লগত পেপাৰখনৰ কোৱালিটিটো আমি একে বুলি ক'ব নোৱাৰোঁ গতিকে এনেকুৱা পেপাৰত যদিহে তুমি যিকেইটা কুৱেশ্যনছ কৰা সেইকেইটা যদি তোমাৰ কাৰেক্ট হৈ যায় তোমাৰ কিন্তু পাৰ্চেণ্টেজ বহুত বাঢ়ি যাব ঠিক আছে গতিকে শেষত মই এটাই ক'ম সকলো ষ্টুডেণ্টে ভালকৈ পঢ়া নগাঁৱত থাকি অসমত ভাৰতৰ ভিতৰত সফল হোৱাৰ আমি যি সপোন দেখিছোঁ সপোন যাতে সকলোৱে সফল হয় ঠিক আছে আমি ৰাখি আজি মই ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ